Hello guys, welcome back to my YouTube channel. আজি আমি কথা পাতিম এখন চাৰ্টত মানে আপুনি কেনেকৈ বিভিন্ন ধৰণৰ 3 4 5 6টা লৈকে চাৰ্ট আপুনি এটা মানে চাৰ্টতে 3 4টা চাৰ্ট এনেকৈ লগাব পাৰে। ধৰিব পাৰিছে চাগে কি বুজাব বিচাৰিছো। এখন চাৰ্ট, এখন চাৰ্ট, এখন চাৰ্ট, এখন চাৰ্ট। এখন স্ক্ৰীনতে আপুনি 4টা বা তাতকৈ অধিক চাৰ্ট আপুনি ইউজ কৰিব পাৰে। সেই বিষয়ে আজি ভিডিওটোত কথা পাতিম। ম্যাক্সিমাম আপুনি 8টা এখন চাৰ্টত এখন স্ক্ৰীনত 8টা বিভিন্ন ধৰণৰ ষ্টক বা চাৰ্ট আপুনি লগাব পাৰে। বলক দেৰি নকৰি ভিডিওটো আৰম্ভ কৰোঁ। কোনো ব্ৰকাৰৰ ওচৰত আপোনাৰ যি ট্ৰেডিং একাউণ্ট এটা এনেকৈ ওপেন কৰি ল'ব। মই জিৰ'ধা ওপেন কৰিছোঁ। জিৰ'ধা ওপেন কৰাৰ পিছত আমি চাৰ্টখন খুলি লওঁ। আমি চাৰ্টটো এনেকৈ প্ৰথম খুলি যাব। খোলাৰ পিছত এই ওপৰৰ ফালে মন কৰিব সেভৰ কাষত থকা এই বক্সটো দেখিছে, এই বক্সটোত আমি ক্লিক কৰিব লাগিব। ফাৰ্ষ্ট টাইম আমি এই বক্সটোত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াত দেখাইছে 2টা 3টা 4টা 6টা 8টালৈকে আমি বক্স মানে ধৰক 8টালৈকে এটা স্ক্ৰীনত আমি চাৰ্ট লগাব পাৰোঁ। 8খন চাৰ্ট লগাব পাৰোঁ। আমি প্ৰথম 4টাতে গৈ চাওঁ। 4টাত গ'লোঁ, দেখিলে এখন স্ক্ৰীনত 4টা স্ক্ৰীন। আপুনি মানে কি হয়, টেকনিকেল এনালাইচিছ কৰিবলৈ একেখন স্ক্ৰীনটো আপুনি 4টা স্ক্ৰীনত কাম কৰি থাকিব পাৰে বা চাব পাৰে। ধৰক ইয়াত বেংক নিফটি লগালে, ইয়াত নিফটি লগালে, ইয়াত HDFC বেংক লগালে বা ইয়াত SBI লগালে, এনেকৈ কৰি আপুনি লগাব পাৰে। মই ধৰক প্ৰথমটোত নিফটি লগাই দিওঁ। নিফটি 50 লগাম। নিফটি 50 লগাই দিলোঁ। সেকেন্ডটোত বেংক নিফটি লগাই দিম। HDFC বেংক লগাই দিম। থাৰ্ডটোত আমি ৰিলায়েন্স লগাই দিম। ৰিলায়েন্স লগাই দিম। এতিয়া দেখিছে একেখন চাৰ্টতে আপুনি 4খন চাৰ্ট চলি আছে আৰু একটা স্ক্ৰীনতে আপোনাৰ 4টা চাৰ্ট চলি আছে। ধৰক আপুনি বেংক নিফটি ঠিক কৰিব বিচাৰিছে, তেতিয়া আপুনি এইটো জানে HDFC চাৰ্টটো চোৱাটো খুবেই প্ৰয়োজন। HDFC মানে বেংক নিফটিত যদি ট্ৰেড কৰে, আৰু নিফটিত যদি ট্ৰেড কৰে ৰিলায়েন্স বা বাকী ষ্টককেইটা চাই ল'লে এবাৰ ভাল হয় ট্ৰেড কৰাটো। আমি ফাৰ্ষ্টতে স্ক্ৰীনটো ভাগ কৰিবলৈ হ'লে আমি এই ওপৰৰ সেভৰ কাষত থকা এই ওপৰৰ বটনটোত টিপিব লাগিব। বটনটোত টিপাৰ পিছত আৰু বাকী ছেটিংছকেইটা আপোনাক বুজাই দিওঁ। বাকীকেইটা আছে চিম্বল, ইণ্টাৰভেল, ক্ৰছহেয়াৰ, টাইম আৰু ড্ৰয়িং। এই ছেটিংছকেইটা আপুনি এইকেইটা যেনেকৈ আছে এনেকৈ ছেটিংছ মিলাই দিয়ে। ইণ্টাৰভেলটো যদি আপুনি টিপি দিয়ে, প্ৰত্যেকখন চাৰ্টতে মানে একেটা টাইমে ওলাব। যদি প্ৰথম চাৰ্টখনত 5 মিনিট কৰিছে 5 মিনিটে ওলাব। যদি ইণ্টাৰভেলটো আঁতৰাই দিয়ে, তেতিয়া ধৰক প্ৰথম চাৰ্টখন আপুনি 5 মিনিটত চাব বিচাৰে বা 15 মিনিটত চাব বিচাৰে, বাকীকেইটা চাৰ্টত কিন্তু সেই 5 মিনিটে থাকিব। বা আপুনি চেঞ্জ কৰি যদি কৰিব পাৰে, ধৰক ছেকেণ্ড চাৰ্টটো 1 আৱাৰ কৰি দিলে, এনেকৈ চেঞ্জ কৰি আপুনি চাব পাৰে। এই ছেটিংছকেইটা আপোনালোকে মনত ৰাখিব। নতুন বিগিনাৰ ট্ৰেডাৰ এই বিষয়ে বিশেষ নাজানে, সেইকাৰণে মই ভিডিঅ'টো বনাই দিলোঁ। আপোনালোকে চাই বস্তু শিকিব পাৰে। চিম্বলিক, ইণ্টাৰভেল ছেটিংছটো এবাৰ চাই লওক। এই তলৰ ফালে দেখাইছে, এইডোখৰলৈ এবাৰ মন কৰিব। সেই বস্তুটো এনেকৈ ৰাখিব, ছেটিংছটো এনেকৈ মিলাই ল'ব। এনেকৈ মিলাই দিলে আপুনি এখন চাৰ্টতে বাকী গোটেইকেইটা ষ্টক 8টালৈকে চাৰ্ট লগাব পাৰিব। এখন স্ক্ৰীনত 8টালৈকে আপুনি চাৰ্ট চাব পাৰে। তেতিয়া এনালাইচিছ কৰিবলৈ অলপ সুবিধা হয়। ঠিক আছে, যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।